পশ্চিম যোৰহাট শাখা কবি সন্মিলনৰ বহাগীকৰণ কাৰ্যসূচী সম্পন্ন। আজি সদৌ অসম কবি সন্মিলনৰ অন্তৰ্গত পশ্চিম যোৰহাট শাখা কবি সন্মিলনৰ সহযোগত পশ্চিম যোৰহাটৰ বিভিন্ন অঞ্চলৰ বয়োজ্যেষ্ঠ ছগৰাকী ব্যক্তিলৈ বহাগী বৰণেৰে সম্বৰ্ধনা জনোৱা হয়। অসমীয়াৰ বাপতি সাহোন ৰঙালী বিহুৰ লগত সংগতি ৰাখি সমাজৰ বিভিন্ন ক্ষেত্ৰলৈ বিভিন্ন বৰণি আগবঢ়োৱা পকামুৰা বৰুৱা গাঁৱৰ শ্ৰী হেমধৰ শৰ্মা, আজান গাঁৱৰ ডক্টৰ অমূল্য বৰা, পানীচকুৱা শ্ৰীযুত সুৰেণ বৰা আৰু শ্ৰীযুত যতীন দত্ত, বৰখঙীয়াৰ শ্ৰীযুত জিতেন নেওগ তথা পাখিমাৰীৰ বিশিষ্ট সমাজকৰ্মী 99 বছৰীয়া বাপুৰাম দাসক পশ্চিম যোৰহাট শাখা কবি সন্মিলনৰ সভাপতি ভৱ গগৈ, সম্পাদক বিকি নেওগ, প্ৰচাৰ সম্পাদক ৰমেন শইকীয়া, সহকাৰী সম্পাদক উমানন্দ কলিতা, উপসভাপতি যতিমণি বৰুৱা, কোষাধ্যক্ষ ৰঞ্জিত শইকীয়া উপস্থিত থাকি সম্বৰ্ধনা জনায়। যোৰহাটৰ পৰা বিকি নেওগৰ ৰিপৰ্ট, প্ৰাতহ টাইম ডিজিটেল। ৰঙালী বিহু আৰু ঈদৰ শুভেচ্ছাৰে স্পেচ অটোমোবাইলছে লৈ আহিছে আপোনালোকলৈ বিশেষ অফাৰ। মিনিমাম ডকুমেণ্টেশ্যন, কুইক ফাইনেন্স, ল' ডাউন পেমেণ্ট উইথ ল' ROI-ৰ সৈতে গ্ৰাহকে লাভ কৰিব 5 লিটাৰকৈ পেট্ৰল ফ্ৰী, লগতে ব্লুটুথ হেডফোনছ ফ্ৰী। ন্যূনতম সুতৰ হাৰত আৰু কম ডাউন পেমেণ্টত আপোনাৰ মন পচন্দৰ বাজাজৰ বাইক ক্ৰয় কৰিবলৈ আহক দক্ষিণ কামৰূপৰ মিৰ্জা শান্তিপুৰস্থিত স্পেচ অটোমোবাইলছ। আমাৰ ঠিকনা স্পেচ অটোমোবাইলছ, নিজেশ্বৰী মন্দিৰ, ইণ্ডিয়ান অইল পেট্ৰল পাম্পৰ ওচৰত। যোগাযোগৰ নম্বৰ 600-08-65482 আৰু 600-37-18097 আৰু 700-26-73905।